মই বৰ্তমান উপস্থিত আছোঁ ৰঙিয়া সমীপৱৰ্তী মৰাণজনাৰ এক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীত আৰু এই অধিৱেশন অধিৱেশনখন অহা ফেব্ৰুৱাৰী মাহৰ ন দহ এঘাৰ বাৰ তাৰিখে অনুষ্ঠিত হ'ব আৰু ইয়াকলৈ এক বিশাল আয়োজনৰ সৃষ্টি কৰিছে উদ্যোক্তা সমিতিয়ে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব তেওঁলোকে ইতিমধ্যে সাজু কৰি ৰাখিছে ভোজনৰ বাবে তিনিশ তিনিশটা চৌকা য'ত একেলগে দহ হাজাৰ ভক্তই খাদ্য গ্ৰহণ কৰক কৰিব পাৰিব লগতে বহু হাজাৰটা শিবিৰ তেওঁলোকে গঢ়ি তুলিছে য'ত ভক্ত আহি সমগ্ৰ অসমৰ ভক্ত আহি ইয়াত সমাগম ঘটিব আৰু এই এই মুহূৰ্তত মই আমাৰ অধিৱেশনস্থলীৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি সম্পৰ্কে আমাৰ মাজত উপস্থিত আছে এই উদ্যোক্তা সমিতিৰ বিষয়ববীয়া আমি তেখেতসকলৰ পৰা জানিব বিচাৰিছোঁ যে কিদৰে তেওঁলোকে এই প্ৰস্তুতি সমাপন কৰি আছে কৃষ্ণ জয়গুৰু শংকৰ আমি আপোনালোকৰ প্ৰতিদিন টাইম চেনেলৰ যোগেৰে সমূহ অসমবাসীলৈ আমাৰ ভক্তিপৰা সেৱা নিবাৰিছোঁ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা মানৱীয় প্ৰমূল্যবোধৰ সম্প্ৰীতিৰ শাক নিৰ্মাতা যুগনায়ক যুগদস্থা গুৰু আমাৰ পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ পূজনৰ আদৰ্শৰ ওপৰত প্ৰতিষ্ঠিত উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ ধৰ্মীয় সাহিত্য সংস্কৃতিৰ আৰু আধ্যাত্মিক অনুষ্ঠান আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বহু প্ৰত্যাখ্যান্নব্বৈ সংখ্যক অধিৱেশন ভাগি এইবেলি ৰঙিয়া জিলা শাখাৰ আতিথ্যত অহা ফেব্ৰুৱাৰী মাহৰ ন দহ আৰু এঘাৰ তাৰিখে তিনিদিনীয়া বৰ্ণাঢ্যৰ বিস্তৃত কাৰ্যসূচীৰে আমি যি থিয় হৈ আছোঁ এই মৰাঞ্জনা ভৈৰাৰ হাতীশলা পথাৰত শ্ৰীমন্ত শংকৰদেৱ সমন্বয় ক্ষেত্ৰ নামাং নামাংকিত কৰা এই পথাৰত অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে আমি আদৰণি সমিতিয়ে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ চৌৱন্নখন জিলা শাখাৰ যি প্ৰতিনিধি ভকত বপ আৰু এসমস্ত প্ৰায় ত্ৰিছ লক্ষাধ দিগৰো আইসম আমাৰ ইয়াত উপস্থিত হ'ব তেখেতসকলক ৰাখিবৰ বাবে আমি প্ৰায় দুশৰো অধিক প্ৰতিনিধি শিবিৰ নিৰ্মাণ কৰিছোঁ আৰু তেখেতসকলক অন্ন খুৱাবৰ বাবে আমি দহ হাজাৰ ভকতে একেলগে অন্ন ল'বৰ বাবে আমি ভজন নিৰ্মাণ কৰিছোঁ তাত তিনিশ চৌকা থাকিব আৰু আমাৰ যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অন্যতম শক্তি কেন্দ্ৰীয় সেৱা বাহিনী কেন্দ্ৰীয় সেৱা বাহিনীক আমি ৰখাৰ বাবে প্ৰায় দহ হাজাৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ সেৱক সেৱিকা ৰখাৰ বাবে আমি এক বৃহৎ কেন্দ্ৰীয় সেৱা বাহিনীৰ শিবিৰ নিৰ্মাণ কৰিছো আমি ৰঙিয়াৰ পৰা আপোনালোকক সেই পৰিৱেশ দেখুৱালো আৰু তেওঁলোক কিদৰে সাজু হৈছে সেয়াও জনোৱাৰ চেষ্টা কৰিলো